ভগৱতে বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বি কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছো আজি আমি বুধৰ মহাদশাত শনি দেৱতাৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম বুধ আৰু শনি দেৱতাৰ মাজত মিত্ৰতা আছে কিন্তু তাৰ আগতে দৰ্শকসকল যিসকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে অনুগ্ৰহ কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে পাই যায় আজি আমি বুধৰ মহাদশাত শনি দেৱতাৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম সক বুধৰ মহাদশা শনি দেৱতাৰ অন্তৰ্দশা 2 বছৰ 8 মাহ 9 দিন দীঘলীয়া সময় যথেষ্ট দীঘলীয়া সময় চলিব আৰু যদি কোনো জাতক বা জাতিকাৰ বুধ দেৱতা আৰু শনি দেৱতা দুটাই যদি মাৰক গ্ৰহ হয় তেনেহলে জাতক বা জাতিকা বিৰাট প্ৰবলেমত থাকিব কাৰণ কি 2 বছৰ 8 মাহ 9 দিন এটা সৰুখুৰা সময় নহয় বহুত দীঘলীয়া সময় মানসিকভাৱে তেনে জাতকে যথেষ্টখিনি ভাঙি পৰি যায় আৰু বুধ দেৱতা আৰু শনি দেৱতা যদি কোনো কুষ্টিৰ কাৰণে শুভ ফলদায়ক কাৰক গ্ৰহ হয় আৰু যদি বলাবল যদি গ্ৰহ দুটাৰ খুব ভাল অৱস্থাত আছে তেনেহলে জাতক বা জাতিকাই এই 2 বছৰ 8 মাহ 9 দিন বহুত খুব ফুক কৰিবলৈ সক্ষম হ'ব আনকি চৰকাৰৰ পৰা সহায় সহযোগিতাও পাব সেইকাৰণে আমি জানিব লাগিব যে গ্ৰহ দুটাৰ লগ্ন কুষ্টিৰ কাৰণে কি সম্বন্ধ ৰাখে সহধৰ্মী নে সম্বন্ধী নে বিপৰীত ধৰ্মী ঠিক আছে এই আটাইবোৰ দিশ আমি চাব লাগিব তাৰ ওপৰত গ্ৰহ দুটাৰ বল কিমান থাকিব সেইটো চাব লাগিব মই কিয় বলৰ কথা বাৰে বাৰে কওঁ যে আপোনালোকে শুনি পকি যাওক যে কুষ্টি এখন এনে ওপৰা ওপৰিকে চালে ৰিজাল্ট নাহে ঠিক আছে কাৰণ কোনো জাতক বা জাতিকা আমাৰ ওচৰলৈ যেতিয়া আহিব 100% ৰিজাল্টৰ কাৰণে আহে সেইটো কাৰণে গ্ৰহৰ বলাবল চোৱা অত্যন্ত দৰকাৰ নৱাংশ চক্ৰত চাব গ্ৰহ দুটাৰ কি পৰিস্থিতি হৈ আছে কোৰ অংশত আছে নে সৌম্য অংশত আছে কি অংশত আছে সকলোবোৰ দিশ চাই ল'ব শৰ্ট বলত চাব কিমান ৰূপত আছে গ্ৰহবোৰ ৰূপ ইউনিট হয় মেজাৰমেণ্ট কৰাৰ কাৰণে কিমান ৰূপত আছে শৰ্ট বলত চাব লাগে ভীমচুপক বলত চাব কাৰণ ভীমচুপক বলত 20 নম্বৰ পইণ্ট থাকে গ্ৰহ এটাই আউট অফ 20 কিমান পইণ্ট পাইছে ইয়াটাৰ দিশ চাব লাগিব পৰাশৰী নিয়ম মতে বাল্য অৱস্থাত আছে নে বৃদ্ধ অৱস্থাত আছে নে যুৱ অৱস্থাত আছে চাব লাগিব নৱতৰা চক্ৰ চাব লাগিব শৰ্ট বল হৰবৰ্গ যিমানবোৰ পসিবিলিটি আছে আমি চাব লাগিব গ্ৰহবোৰ কিমান বল দিব পৰা কেপাসিটি আছে কাৰক গ্ৰহ যদি বলি হয় জাতকে 100% ৰিজাল্ট পাব আৰু যদি মাৰক গ্ৰহ বলি হয় জাতকে খুব দুষ্প্ৰভাৱ পাব সেইকাৰণে কাৰক গ্ৰহ যদি নিৰ্বলি হয়ও তেওঁক আঙুঠিৰ মাধ্যমেৰে হোক মন্ত্ৰৰ মাধ্যমেৰে হোক পূজা পাতলৰ মাধ্যমেৰে হোক সেই গ্ৰহটোক বল দিব পৰা যায় মেডিটেশ্যনৰ মাধ্যমেৰে হোক গ্ৰহটোক বল দিব পৰা যায় আৰু মাৰক গ্ৰহৰ কাৰণে দান দক্ষিণা পূজা পাতল আদিৰ দ্বাৰাও সেই গ্ৰহটোৰ গ্ৰহ শান্তি আদিৰ দ্বাৰাও সেই গ্ৰহটোৰ যদি মাৰক গ্ৰহৰ বল বৃদ্ধি হৈ থাকে সেই বল কমাব পৰা যায় কেনেকুৱা বৃদ্ধি আছে কিন্তু তাৰ আগতে আমি জানিব লাগিব যে গ্ৰহবোৰ কি কাৰণে কৰিব লাগে পূজা বা আঙুঠি কিয় ল'ব লাগে ভালৰ কাৰণে নে বেয়াৰ কাৰণে এনে পূজা বটল বা এনে আঙুঠি প্ৰেছক্ৰাইব কৰিলে নহয় সেইটো কাৰণে সম্পূৰ্ণ ডিটেইলছটো যেতিয়া আমি গম পাম তেতিয়া দশা অন্তৰ্দশা প্ৰেডিক্ট কৰাৰ কাৰণে ভাল মনত ৰাখিব ট্ৰেনজিটে তেতিয়াহে কাম কৰিব যদি কোনো জাতক বা জাতিকাৰ দশা অন্তৰ্দশা ভালে থাকে দশা অন্তৰ্দশাত যদি ৰিজাল্ট নাথাকে তেনেহলে ট্ৰেনজিটেও কোনো ধৰণৰ ভাল কাম নকৰে আৰু এই দশা অন্তৰ্দশা চোৱাৰ কাৰণে দশাপতি আৰু অন্তৰ্দশাপতিৰ মাজত নক্ষত্ৰটো চাব নৱতৰা চক্ৰত চাব লাগিব সেইটো যদি 3 5 আৰু 7 নম্বৰ নক্ষত্ৰ আহে 3 মানে হল বিপদ পত্যৰি আৰু বদ নক্ষত্ৰ যদি আহে জাতকৰ যিমানে ভাল দশা নচলক কিয় জাতকে সিমানখিনি এডভান্টেজ নাপায় আৰু মনত ৰাখিব যে জন্ম নক্ষত্ৰ হলেও জাতকৰ কাম হ'ব নো ডাউট কাম নোহোৱা নহয় কিন্তু জাতকে লাগাতকে বেছি স্ট্ৰাগল কৰিব লাগিব সেইকাৰণে কোনো গ্ৰহৰ দশা পৰাত সেই গ্ৰহৰে যদি অন্তৰ্দশা পৰে জাতকে কিমান আল্টিমেট ৰিজাল্ট বিলাক নাপায় আপোনালোকৰ লগত কিয় ডিসকাশন কৰি আছো
কাৰণ কিয় এইবিলাকে হ'ল প্ৰেডিকশ্যনৰ মূল মন্ত্ৰ কাৰণ কিয় এষ্ট্ৰলজিৰ বুকত ক'তো প্ৰেডিকশ্যনৰ বিষয়ে লিখা নাই আপোনালোকে জানি লওক যে বহুত নতুন নতুন এষ্ট্ৰলজাৰ আছে তেওঁলোকে প্ৰেডিকশ্যনৰ বুক বিচাৰি থাকে মোক বহুতে ফোন কৰি সোধে যে আপুনি প্ৰেডিকশ্যনৰ বুক ক'ত পায় কোনো এষ্ট্ৰলজি কিতাপত প্ৰেডিকশ্যনৰ বিষয়ে এটা শব্দও লিখা নাই খালি তাত দিয়া আছে যে গ্ৰহৰ কি গ্ৰহৰ কেনেকুৱা ধৰণৰ ৰিজাল্ট আহে ঠিক আছে তাত ৰিমেডি প্ৰেডিকশ্যনৰ ৰিমেডিৰ ক্ষেত্ৰত কোনো ধৰণৰ মেজাৰমেণ্ট নাই ৰিমেডি নিজে কৰিব লাগিব কেতিয়া কৰিব লাগিব পাৰিম আমি যেতিয়া আমি গ্ৰহৰ কাৰকত্ববিলাক যেতিয়া গম পাম ছিগনিফিকেশ্যনবিলাক যেতিয়া গম পাম সেইকাৰণে আপোনালোকৰ লগত বাৰে বাৰে কওঁ আমি যাৰ পৰা শিকিছিলোঁ আমাৰ গুৰু আমাক এই কাৰকত্ববিলাকৰ কথা বাৰে বাৰে কৈছিল বাৰু যি কি নহওক আহক আজি আমি বুধৰ মহাদশাত শনিৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম চাওক শনি দেৱতা যদি লগ্ন কুষ্টিখনত লগ্ন কুষ্টি মানে কি যে পূৰ্ব দিশত যিটো ৰাশি উদিত হ'ব জাতকৰ জন্মৰ সময়ত জাতক বা জাতিকাৰ জন্মৰ সময়ত সেইটোৱে হ'ব লগ্ন আৰু সেই লগ্নত যদি শনি দেৱতা যদি নিজৰ ৰাশিত থাকে মকৰ বা কুম্ভত থাকে শনি দেৱতা যদি উচ্চ ৰাশিত থাকে কেন্দ্ৰত থাকে কেন্দ্ৰ মানে কি হ'ল 1 4 7 10 যদি থাকে কোণত যদি থাকে 1 5 9 যদি থাকে আৰু 11th হাউসত যদি থাকে তেনেহলে বুধৰ মহাদশাত শনি দেৱতাৰ অন্তৰ্দশাত তেনে জাতকে ৰাজতুল্য সম্পদৰ অধিকাৰী হয় ৰজাৰ নিচিনা সম্পত্তিও ভোগ কৰিবলৈ সক্ষম হয় গু ধন বৃদ্ধি হয় তেনে জাতকৰ আজিকালি বাৰু গৰু আদিৰ বিষয় নাই যিটো লিখা আছে আপোনালোকৰ লগতে এটো আলোচনা কৰিছো গু ধন বৃদ্ধি হয় কামত যথেষ্টখিনি উৎসাহ বৃদ্ধি হয় তেনে জাতক বা জাতিকাই যিকোনো কাম কৰিবলৈ তেনে জাতক বা জাতিকাই কুণ্ঠাবোধ নকৰে তীৰ্থযাত্ৰা হয় আৰু তীৰ্থযাত্ৰা সুযোগ জাতকৰ জীৱনলৈ আহে যাৰ ফলত জাতকে বেনিফিটেড হয় আৰু মনত ৰাখিব শনি দেৱতা যদি বুধৰ পৰাও যদি কেন্দ্ৰ বা কোণত যদি থাকে তথাপিও জাতকে ভাল ৰিজাল্ট পাব আৰু শনি দেৱতা যদি লগ্নৰ পৰা বা বুধৰ পৰা 6th হাউস 8th হাউস বা 12th হাউসত যদি থাকে তেনেহলে অন্তৰ্দশা কালত জাতকে শত্ৰুৰ পৰা যথেষ্টখিনি কষ্ট পাবলগীয়া হয় শত্ৰুৱে তেনে জাতকক যথেষ্টখিনি নিৰ্যাতন চলায় আৰু তেও স্ত্ৰী পুত্ৰৰ পৰাও যথেষ্টখিনি কষ্ট পায় বন্ধুবৰ্গ যদি থাকে তেও বন্ধুবৰ্গও তেওঁৰ জীৱনৰ পৰা আঁতৰি যায় আৰু তেনে জাতকৰ সময়ত বুদ্ধি নাশ হৈ যায় যাৰ ফলত জাতকে মানে যথেষ্টখিনি ষ্ট্ৰাগল কৰিবলগীয়া হয় আৰু কোনো কাম এটা কৰিলে যেহেতু সেইখিনি সময়ত তেওঁ বুদ্ধিয়ে তেওঁ প্ৰব্লেম দিয়ে সেই কামবিলাক হয় নুঠে জাতকে বহুত বেছি ফ্ৰাষ্ট্ৰেশ্যনত আহে চাব শনি দেৱতা যদি সেকেন্ড লৰ্ড হয় বা শনি দেৱতা যদি 7 লৰ্ড হয় তেনেহলে দশা অন্তৰ্দশা পিৰিয়ডত জাতক বা জাতিকাৰ অপমৃত্যু হোৱাও দেখা পোৱা যায় সেইকাৰণে আপোনালোকেও যেতিয়া কুষ্টি এখন যেতিয়া এনালাইসিস কৰিব আটাইবোৰ দিশ চালি জাৰি চাব আজি আমি থুলমূলকে ক'লো যে শনি দেৱতা বুধৰ মহাদশাত শনিৰ অন্তৰ্দশাত কেনে ধৰণৰ ৰিজাল্ট আহে অকল লগ্ন কুষ্টি চাই একো বলাবল নোচোৱাকে ধৰ্ম নোচোৱাকে যদি আমি প্ৰেডিকশ্যন কৰি দিও তাত সদায় ভুল হোৱা চান্সেছ থাকে সেইকাৰণে আটাইবোৰ দিশ চাওক আৰু তাৰ পৰা আপোনালোকে নিজৰ লাইফটো ভাল কৰিব পাৰিব আপোনালোকৰ ঘৰৰ প্ৰত্যেকৰে জীৱনবোৰ ভাল কৰিব পাৰিব মোৰ ভিডিও যদি চাই ভাল লাগে তেনেহলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ